हेलो एवरीवन की खबर आपनालोकर आखा कर हकले ভালে আছে আজি নবরাত্রি ডে 4 লগতে কাটি বিহু আৰু ভোগ হিচাপে আজি আছিলে মালপোয়া তেনেকে পূজা সাজা কৰি আহি মা আৰু মই আহিলু ঘৰলে তাৰপা লগা লগ জিম গলো জিমৰ পৰা আহি অলপ ৰেষ্ট ললু ৰেষ্ট লৈ তুলসী গছজোপা সফা কৰিলো হেয়া দায়িত্ব মোৰহে পৰিলে এয়া প্ৰসাদ ধুইছে দেখিছে নহয় এবোৰ আকৌ মাহে শিকোৱা আকৌ দেই মোৰ ঘৰৰ কামবোৰ শিকিও বৰ ভাল লাগে তারপর দরা দরিকে গা পা ধুই চাকি গছ জ্বলাবলে আহিলো এনেকে রেডি করে থাকে মা আর পাপায় শরাই এফেলে পাপায়ে নাইকল কাটি আছে আর এফেলে বা দেখিছে নয় সেকারণে আজি গড়ো বড় পুরত হয়ে আছে এনেকে পূজা সজা করে আমি দিনটা